এয়া আকাশবাণী। বাতৰি পঢ়িছে কাবেৰী বৰা মজুমদাৰে। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে পাকিস্তানক এইবুলি সকীয়াই দিছে যে পুলৱামাত চি আৰ পি এফৰ ওপৰত সংঘটিত আক্ৰমণৰ দৰে ঘটনাই ভাৰতবৰ্ষক দুৰ্বল কৰিব নোৱাৰে। তেওঁ লগতে কয় যে পৰিস্থিতিৰ সন্মুখীন হোৱাৰ বাবে প্ৰতিৰক্ষা বাহিনীসমূহক পূৰ্ণ স্বাধীনতা প্ৰদান কৰা হৈছে। পুলৱামা সন্ত্ৰাসবাদী আক্ৰমণৰ ফলত উদ্ভৱ হোৱা পৰিস্থিতিৰ বুজ লোৱাৰ অৰ্থে কেন্দ্ৰীয় গৃহমন্ত্ৰী ৰাজনাথ সিঙে আজি কাশ্মীৰৰ বদগাম জিলাত সুৰক্ষাজনিত বিভিন্ন বিষয়ৰ পৰ্যালোচনা চলায়। পুলৱামাত সংঘটিত সন্ত্ৰাসবাদী আক্ৰমণক লৈ সমগ্ৰ জম্মু অঞ্চলত প্ৰতিবাদৰ জোৱাৰ উঠাৰ পৰিপ্ৰেক্ষিতত জম্মু চহৰ আৰু ইয়াৰ উপকণ্ঠীয় এলেকাসমূহত সতৰ্কতামূলক ব্যৱস্থাৰ অংশ হিচাপে আজি সান্ধ্য আইন জাৰি কৰা হৈছে। আমেৰিকা যুক্তৰাষ্ট্ৰ, ৰাছিয়া আৰু ফ্ৰান্সকে ধৰি বিশ্বৰ কেইবাখনো দেশে পুলৱামাৰ আক্ৰমণক গৰিহণা দিছে আৰু পি ভি সিন্ধু, অস্মিতা চলিহা আৰু বৈষ্ণৱী ভালে গুৱাহাটীত অনুষ্ঠিত ছিনিয়ৰ ৰাষ্ট্ৰীয় বেডমিণ্টন চেম্পিয়নশ্বিপৰ মহিলাৰ ছিংগলছৰ ছেমি ফাইনেলত প্ৰৱেশ কৰিছে। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে পাকিস্তানক এইবুলি সকীয়াই দিছে যে পুলৱামাত চি আৰ পি এফৰ ওপৰত সংঘটিত আক্ৰমণৰ দৰে ঘটনাই ভাৰতবৰ্ষক দুৰ্বল কৰিব নোৱাৰে আৰু এই ঘটনাৰ বাবে দায়ীসকলে গভীৰ পৰিণাম ভুগিব লাগিব। তেওঁ কয় যে বিশ্ব সম্প্ৰদায়ৰ সৈতে সম্পূৰ্ণৰূপে বিচ্ছিন্ন হৈ পৰা চুবুৰীয়া ৰাষ্ট্ৰখনে যদি ভাৰতবৰ্ষক ষড়যন্ত্ৰৰ জৰিয়তে অস্থিৰ কৰি তুলিব পাৰিব বুলি ভাবিছে তেন্তে দেশখনে এক ডাঙৰ ভুল কৰিছে। এনে কেতিয়াও নহয় বুলি তেওঁ প্ৰকাশ কৰে। প্ৰধানমন্ত্ৰী মোদীয়ে কয় যে প্ৰতিৰক্ষা বাহিনীসমূহক পূৰ্ণ স্বাধীনতা প্ৰদান কৰা হৈছে আৰু সন্ত্ৰাসবাদৰ এই কাৰ্যকলাপৰ আঁৰৰ সন্ত্ৰাসবাদী শক্তিসমূহক নিশ্চিতভাৱে শাস্তি প্ৰদান কৰা হ'ব। আজি নতুন দিল্লীৰ ৰেলৱে ষ্টেচনৰ পৰা বন্দে ভাৰত এক্সপ্ৰেছ নামৰ ৰেলগাড়ীখনৰ যাত্ৰাৰ শুভাৰম্ভ কৰি প্ৰধানমন্ত্ৰী মোদীয়ে এইদৰে প্ৰকাশ কৰে। প্ৰধানমন্ত্ৰীয়ে লগতে দুখৰ এই মুহূৰ্তত ভাৰতবৰ্ষলৈ সমৰ্থন আগবঢ়োৱাৰ লগতে পুলৱামাৰ এই ঘটনাক কঠোৰ ভাষাৰে গৰিহণা দিয়া সকলো ৰাষ্ট্ৰকে ধন্যবাদ জ্ঞাপন কৰে আৰু সন্ত্ৰাসবাদক পুলিয়ে পোখাই উৎখাত কৰাৰ বাবে একেলগে আগবাঢ়ি আহিবলৈ আহ্বান জনায়। শ্ৰীমোদীয়ে লগতে আটাইবোৰ ৰাজনৈতিক দলকে বোকা ছটিওৱা ৰাজনীতিৰ পৰা আঁতৰি থাকিবলৈ আহ্বান জনায় কাৰণ এয়া অতিকে সংবেদনশীল আৰু আৱেগিক বিষয়। এনেধৰণৰ ঘৃণনীয় কাৰ্যৰ বিৰুদ্ধে ভাৰতবৰ্ষই ঐক্যবদ্ধভাৱে যুঁজ দিছে বুলি সমগ্ৰ বিশ্বই জনা উচিত বুলিও তেওঁ লগতে প্ৰকাশ কৰে। শ্ৰীমোদীয়ে লগতে পুলৱামাত সংঘটিত সন্ত্ৰাসবাদী আক্ৰমণৰ ঘটনাত প্ৰাণ হেৰুওৱা চি আৰ পি এফৰ জোৱানসকলৰ প্ৰতি শ্ৰদ্ধা নিবেদন কৰে। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে আজি ৰাষ্ট্ৰক এইবুলি আশ্বাস দিয়ে যে পুলৱামাত দেশৰ হকে প্ৰাণ আহুতি দিয়া সুৰক্ষা বাহিনীৰ জোৱানসকলৰ বলিদান অথলে নাযায় আৰু এই আক্ৰমণৰ ষড়যন্ত্ৰকাৰীসকলক তেওঁলোকৰ অপকৰ্মৰ বাবে শাস্তি প্ৰদান কৰা হ'ব। উত্তৰ প্ৰদেশৰ ঝাঁচীত এখন জনসভাত ভাষণ দি প্ৰধানমন্ত্ৰীয়ে এইদৰে প্ৰকাশ কৰে। প্ৰধানমন্ত্ৰীয়ে কয় যে জোৱানসকলৰ মৃত্যুক লৈ সমগ্ৰ দেশতে শোকৰ ছাঁ পৰিছে আৰু জনসাধাৰণৰ মনত ক্ষোভৰ উদ্ৰেক ঘটিছে। তেওঁ লগতে কয় যে সুৰক্ষা বাহিনীসমূহক প্ৰতিশোধ লোৱাৰ বাবে পূৰ্ণ স্বাধীনতা প্ৰদান কৰা হৈছে আৰু সৈনিকসকলে এতিয়া কোন সময়ত কোন ঠাইত বা কিদৰে প্ৰতিশোধ ল'ব বিচাৰে সেয়া তেওঁলোকৰ ওপৰত নিৰ্ভৰ কৰিব। প্ৰধানমন্ত্ৰীয়ে কয় যে আমাৰ চুবুৰীয়া ৰাষ্ট্ৰখনে হয়তো পাহৰি গৈছে যে ভাৰত এতিয়া এখন সম্পূৰ্ণৰূপে বেলেগ ৰাষ্ট্ৰ। তেওঁ কয় যে তেওঁলোকে হয়তো ভাবে যে এনেধৰণৰ আক্ৰমণেৰে তেওঁলোকে আমাক অশান্ত কৰি তুলিব পাৰিব কিন্তু তেওঁলোকে এই কথাটো পাহৰি গৈছে যে তেওঁলোকে গ্ৰহণ কৰা পথটোৱে অকল বিনাশে মাতি আনে। এই ক্ষেত্ৰত সমগ্ৰ বিশ্ব ভাৰতবৰ্ষৰ সৈতে আছে বুলিও প্ৰধানমন্ত্ৰীয়ে প্ৰকাশ কৰে। ঝাঁচীত প্ৰধানমন্ত্ৰীয়ে প্ৰতিৰক্ষা প্ৰকল্পকে ধৰি ভালেমান উন্নয়নমূলক প্ৰকল্প মুকলি কৰে আৰু কেইবাটাও প্ৰকল্পৰ আধাৰশিলা স্থাপন কৰে। এই উপলক্ষে তেওঁ কয় যে ঝাঁচীৰ পৰা আগ্ৰালৈ নিৰ্মাণ কৰিবলগীয়া এই প্ৰতিৰক্ষা কৰিডৰটোৱে অকল দেশৰ প্ৰতিৰক্ষা সা সামগ্ৰী উৎপাদন খণ্ডত উদগনি যোগোৱাই নহয় বৰং প্ৰব্ৰজন ৰোধ কৰাৰ লগতে অঞ্চলটোৰ জনসাধাৰণক কৰ্ম সংস্থাপনো প্ৰদান কৰিব। পুলৱামাত সংঘটিত সন্ত্ৰাসবাদী আক্ৰমণৰ পৰিপ্ৰেক্ষিতত
কেন্দ্ৰীয় গৃহমন্ত্ৰী ৰাজনাথ সিঙে আজি মধ্য কাশ্মীৰৰ বদগাম জিলাত সুৰক্ষাজনিত বিভিন্ন বিষয়ৰ পৰ্যালোচনা চলায়। ইউনিফাইড কমাণ্ডৰ মুখ্য কাৰ্যালয়ত অনুষ্ঠিত এই বৈঠকত জম্মু কাশ্মীৰৰ ৰাজ্যপাল সত্যপাল মালিক, কেন্দ্ৰীয় গৃহ সচিব ৰাজীৱ গৌবা, ৰাজ্যপালৰ উপদেষ্টা কে বিজয় কুমাৰ আৰু সুৰক্ষা তথা চোৰাংচোৱা সংস্থাৰ আটাইকেইগৰাকী মুৰববী উপস্থিত থাকে। গৃহমন্ত্ৰীয়ে লগতে মৃত চি আৰ পি এফৰ জোৱানকেইগৰাকীৰ সন্মানাৰ্থে আজি বিয়লি আয়োজিত পুষ্পাৰ্ঘ নিবেদন অনুষ্ঠানতো অংশগ্ৰহণ কৰে। তেওঁ লগতে কালিৰ এই আক্ৰমণৰ ঘটনাত আহত জোৱানসকলৰ স্বাস্থ্যৰ বুজ লোৱাৰ অৰ্থে শ্ৰীনগৰত থকা সেনাবাহিনীৰ 92 নম্বৰ বেছ হস্পিটেললৈও যায়। জম্মু কাশ্মীৰৰ পুলৱামাত সংঘটিত সন্ত্ৰাসবাদী আক্ৰমণক লৈ সমগ্ৰ জম্মু অঞ্চলত প্ৰতিবাদৰ জোৱাৰ উঠাৰ পৰিপ্ৰেক্ষিতত জম্মু চহৰ আৰু ইয়াৰ উপপন্থীয় এলেকাসমূহত সতৰ্কতামূলক ব্যৱস্থাৰ অংশ হিচাপে আজি সান্ধ্য আইন জাৰি কৰা হৈছে। বিষয়াসকলে কৈছে যে সেনাবাহিনীক শান্তি শৃংখলা বৰ্তাই ৰখাত প্ৰশাসনক সহায় কৰিবলৈ আৰু অঞ্চলটোত ফ্লেগ মাৰ্চ কৰিবলৈ কোৱা হৈছে। জম্মুৰ বিভিন্ন অঞ্চলত বিশেষকৈ পুৰণি জম্মু চহৰত প্ৰতিবাদৰ পাছত সংঘৰ্ষৰ সূত্ৰপাত হোৱাত আইন শৃংখলাজনিত পৰিস্থিতিৰ সৃষ্টি হ'ব পাৰে বুলি আশংকা কৰি অঞ্চলটোত সান্ধ্য আইন জাৰি কৰা হৈছে। আমাৰ সংবাদদাতাই জনাইছে যে অঞ্চলটোৰ পৰিস্থিতি সম্প্ৰতি উত্তেজনাপূৰ্ণ যদিও নিয়ন্ত্ৰণত আছে আৰু আজি আহ্বান জনোৱা জম্মু বন্ধৰ সময়ছোৱাত অঞ্চলটোৰ কোনো ঠাইৰে পৰা কোনো ধৰণৰ অপ্ৰীতিকৰ ঘটনা ঘটাৰ বাতৰি পোৱা হোৱা নাই। উল্লেখযোগ্য যে সতৰ্কতা জাৰি কৰা জম্মু অঞ্চলৰ আটাইকেইখন জিলাতে আজি বন্ধ পালন কৰা হয়। বিশ্বৰ কেইবাখনো দেশে জম্মু কাশ্মীৰৰ পুলৱামাত সংঘটিত সন্ত্ৰাসবাদী আক্ৰমণৰ ঘটনা গৰিহণা দিছে। আমেৰিকা যুক্তৰাষ্ট্ৰ, ৰাছিয়া আৰু ফ্ৰান্সে ন দি কৈছে যে সন্ত্ৰাসবাদৰ বিভীষিকাৰ বিৰুদ্ধে চলোৱা যুঁজখনত তেওঁলোক ভাৰতৰ সৈতে আছে। আমেৰিকা যুক্তৰাষ্ট্ৰৰ কেইবাগৰাকীও আগশাৰীৰ সাংসদে ভাৰতৰ প্ৰতি সমৰ্থন আগবঢ়োৱাৰ লগতে ঘটনাটোক লৈ গভীৰ সমবেদনা জ্ঞাপন কৰিছে। ৰাছিয়াৰ দূতাবাসে এনেধৰণৰ অমানৱীয় কাৰ্যকলাপৰ বিৰুদ্ধে কোনো ধৰণৰ বৈষম্য অবিহনে নিৰ্ণায়ক আৰু যৌথভাৱে যুঁজ দিয়াৰ আৱশ্যকতাৰ ওপৰত গুৰুত্ব আৰোপ কৰিছে। ফ্ৰান্স, জাৰ্মানী, অষ্ট্ৰেলিয়া, তুৰস্ক, কানাডা আৰু চেক গণৰাজ্যৰ ৰাষ্ট্ৰদূতসকলে এই ঘটনাক গৰিহণা দিছে। ৰাষ্ট্ৰসংঘৰ সচিব প্ৰধান এণ্টনিঅ গুটেৰেছে এই আক্ৰমণক তীব্ৰ ভাষাৰে গৰিহণা দি আক্ৰমণৰ ষড়যন্ত্ৰকাৰীসকলক আইনৰ কাঠগড়ালৈ আনিবলৈ আহ্বান জনাইছে। কংগ্ৰেছ সভাপতি ৰাহুল গান্ধীয়ে কৈছে যে কালি পুলৱামাত সংঘটিত সন্ত্ৰাসবাদী আক্ৰমণৰ ঘটনাটোৰ ক্ষেত্ৰত তেওঁৰ দলে চৰকাৰ আৰু দেশৰ নিৰাপত্তা বাহিনীলৈ পূৰ্ণ সমৰ্থন আগবঢ়াইছে। নতুন দিল্লীত আজি সাংবাদিকৰ সৈতে হোৱা কথা বতৰাৰ সময়ত এনেধৰণৰ হিংসাম্মক ঘটনাক ঘৃণনীয় বুলি অভিহিত কৰি শ্ৰীগান্ধীয়ে কয় যে কোনো শক্তিয়েই ভাৰতবৰ্ষৰ বিভাজন অথবা বিনাশ কৰাটো সম্ভৱপৰ নহয়। গুৱাহাটীত অনুষ্ঠিত ছিনিয়ৰ ৰাষ্ট্ৰীয় বেডমিণ্টন চেম্পিয়নশ্বিপ প্ৰতিযোগিতাত অলিম্পিকৰ ৰূপৰ পদক বিজেতা পি ভি সিন্ধুৱে মহিলাৰ ছিংগলছৰ ছেমি ফাইনেলত প্ৰৱেশ কৰিছে। নাগপুৰৰ বৈষ্ণৱী ভালে আৰু অসমৰ অস্মিতা চলিহায়ো এই প্ৰতিযোগিতাৰ ছেমি ফাইনেলত স্থান লাভ কৰিছে। কোৱাৰ্টাৰ ফাইনেলত সিন্ধুৱে ৰিয়া মুখাৰ্জীক, বৈষ্ণৱীয়ে শ্ৰীয়ংশী পৰদেশীক আৰু অস্মিতাই আকৰ্ষী কাশ্যপক পৰাস্ত কৰে। ছেমি ফাইনেলত অস্মিতা সিন্ধুৰ মুখামুখি হ'ব। আনহাতে পুৰুষৰ ছিংগলছ শাখাত পাৰুপল্লী কাশ্যপ আৰু বি ছাই প্ৰণীতে কোৱাৰ্টাৰ ফাইনেলত প্ৰৱেশ কৰিছে। বাতৰি শেষ কৰাৰ পূৰ্বে ঘাই ঘাই বাতৰিসমূহ পুনৰ এবাৰ। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে পাকিস্তানক এই বুলি সকীয়াই দিছে যে পুলৱামাত চি আৰ পি এফৰ ওপৰত সংঘটিত আক্ৰমণৰ দৰে ঘটনাই ভাৰতবৰ্ষক দুৰ্বল কৰিব নোৱাৰে। তেওঁ লগতে কয় যে পৰিস্থিতিৰ সন্মুখীন হোৱাৰ বাবে প্ৰতিৰক্ষা বাহিনীসমূহক পূৰ্ণ স্বাধীনতা প্ৰদান কৰা হৈছে। পুলৱামা সন্ত্ৰাসবাদী আক্ৰমণৰ ফলত উদ্ভৱ হোৱা পৰিস্থিতিৰ বুজ লোৱাৰ অৰ্থে কেন্দ্ৰীয় গৃহমন্ত্ৰী ৰাজনাথ সিঙে আজি কাশ্মীৰৰ বদগাম জিলাত সুৰক্ষাজনিত বিভিন্ন বিষয়ৰ পৰ্যালোচনা চলায়। পুলৱামাত সংঘটিত সন্ত্ৰাসবাদী আক্ৰমণক লৈ সমগ্ৰ জম্মু অঞ্চলত প্ৰতিবাদৰ জোৱাৰ উঠাৰ পৰিপ্ৰেক্ষিতত জম্মু চহৰ আৰু ইয়াৰ উপকণ্ঠীয় এলেকাসমূহত সতৰ্কতামূলক ব্যৱস্থাৰ অংশ হিচাপে আজি সান্ধ্য আইন জাৰি কৰা হৈছে। আমাৰ এতিয়াৰ বাতৰি ইমানেই।